नमस्कार मैं सुप्रिया शेखाय आपनलोक सकलके मोर चेनेलटोत पुनर्बार स्वागतम जनाइछो। आजि मय शेयार करिम जेतुका जेतुका गीतटो डान्स टिप। तेने होले आहकसुन आमि भिडिओटो आरम्भ करू।
অলপ তো পৰি যাব এই পাবে সানাই দেখি পৰি যাব তাৰ পিছত লগৰ কিজনী কেনে কে জকাই লা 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 তাৰ পিছত লগৰ কিজনী হাতখন এৰি ক্লাছ কৰিব তাৰ পিছত লাহেকে এফালে পানী জুৰিত জুৰিত পাতখিলা আঁতৰাই জুৰিৰ পানীত নিজৰ মুখখন চাব তাৰপিছত হাজোন কাচোন কৰিব তাৰপিছত এইদৰে লাজ কৰিব তাৰপিছত এনেকৈ ঘূৰিব ঘূৰি ৰৈ যাব যদি ভাল পালে তেনেহলে লাইক কৰি দিব আৰু ইয়াৰ পাছৰ ভিডিঅ'কেইটা অতি সোনকালে পাবলৈ মোৰ চেনেলত থকা বেল আইকনটো প্ৰেছ কৰি থ'ব আৰু যদি মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহলে ছাবস্ক্ৰাইব কৰি দিব তেনেহলে আজিলৈ আহিছোঁ থেংক ইউ।